নমস্কাৰ লাইভ আৰু ষ্টুডিঅ'ত মৰস্মিতা নাগালেণ্ডৰ মন জিলাৰ নিৰাপত্তাৰক্ষী গুলি নিহত 13 জনকৈ নগা যুৱক ঘটনাক লৈ নাগালেণ্ডৰ মন জিলাৰ তিৰু আৰু উটিং বস্তিত উত্তপ্ত পৰিস্থিতি নগা যুৱকৰ ওপৰত নিৰাপত্তাৰক্ষী অতৰ্কিতে আক্ৰমণ কৰাৰ অভিযোগ উত্তেজিত নগা ৰাইজে অগ্নিসংযোগ কৰিলে নিৰাপত্তাৰক্ষী তিনিখনকৈ বাহনক পরিস্থিতি নিয়ন্ত্রণৰ বাবে পুনৰ গুলীচালনা নিৰাপত্তাৰক্ষীৰ ঘটনাত এজন নিৰাপত্তাৰক্ষী নিহত হোৱাৰ সন্দেহ কৰা হৈছে নগা লোকৰ আক্ৰমণত আহত হৈছে কেইবাজনো নিৰাপত্তাৰক্ষী হতাহত সংখ্যা বৃদ্ধি পোৱাৰ আছে সম্ভাৱনা কয়লা খনিৰ পৰা উভতি অহাৰ সময়তে গুলীচালনা কৰা হৈছিল এই লোককেইজনৰ ওপৰত এখন পিকআপ বাহনত আহি আছিল লোককেইজন উগ্ৰপন্থীৰ সন্দেহত তেওঁলোকৰ ওপৰত গুলীবৰ্ষণ কৰে নিৰাপত্তাৰক্ষীয়ে কিন্তু স্থানীয় ৰাইজৰ অভিযোগ যে তেওঁলোক কোনো ধৰণৰ উগ্ৰপন্থীৰ সৈতে জড়িত নাছিল বা উগ্ৰপন্থী নাছিল তেওঁলোক আছিল সাধাৰণ শ্ৰমিক যিসকলে কয়লা খনিত কাম কৰি ঘৰ অভিমুখে আহি আছিল আৰু সেই সময়ছোৱাতেই এনেদৰে নিৰাপত্তাৰক্ষী নিৰ্বিচাৰ গুলীচালনা 13 জনকৈ নগা যুৱকৰ হৈছে মৃত্যু এগৰাকী নিৰাপত্তাৰক্ষী ইতিমধ্যেই নিহত হোৱাৰ সন্দেহ কৰা হৈছে যদিও আনুষ্ঠানিক ঘোষণা এতিয়ালৈকে কৰা হোৱা নাই কিন্তু ইতিমধ্যে আমি জনাইছোঁ যে নাগালেণ্ডত বৰ্তমান তিৰু অঞ্চলত য'ত বৰ্তমান সংঘটিত হৈছিল এই নৃশংস কাণ্ড তাতেই দেখিবলৈ পোৱা গৈছে যে স্থানীয় ৰাইজ যথেষ্ট উত্তেজিত হৈ পৰিছে আৰু দুখনকৈ নিৰাপত্তাৰক্ষী বাহনত এনেদৰে অগ্নিসংযোগ কৰে স্থানীয় ৰাইজে হানসিং কৰি জনাব শেহতীয়া খবৰ হানসিং আপোনাৰ পৰা অধিক জানিব বিচাৰিছো শেহতীয়া খবৰ কি লাভ কৰা গৈছে যিহেতু বৰ্তমান পৰিস্থিতি উত্তপ্ত হৈ পৰিছে গতিকে শেহতীয়া খবৰ কি লাভ কৰিছে আপুনি হয় ৰশ্মিতা পূৰ্বতে আমি উল্লেখ কৰাৰ দৰে আপুনি উল্লেখ কৰিছে সৰ্বমুঠ 13 জন ব্যক্তিৰ ইয়াত মৃত্যু ঘটিছে 13 জন গাঁওবাসীৰ নগা গাঁওবাসীৰ মৃত্যু ঘটিছে তেওঁলোকে কয়লা খনিত কাম কৰে আৰু কয়লা খনিত কাম কৰাৰ 3জন যুৱকে যেতিয়া শনিবাৰৰ দিনটোত ছুটি লৈ কাৰণ দেওবাৰ দিনাখন বন্ধ থাকে কাৰণে তেওঁলোকে ঘৰলৈ আহি আছিল তেনেতে তেওঁলোকক আক্ৰমণ কৰি মাৰি দিয়া হৈছে তেওঁলোক নিহত হৈছে গুলীচালনা কৰা হ'ল তেওঁলোকক আৰু তাৰপিছতে সমগ্ৰ পৰিস্থিতি এক কাল ৰূপ ধাৰণ কৰে আৰু প্ৰতিবাদী নগা জনতাই নিৰাপত্তাৰক্ষীৰ যি বাহন আছে অগ্নিসংযোগ কৰে আৰু তাৰপিছতেই ক্ৰমান্বয়ে পৰিস্থিতি আৰু বেয়ালৈ ঢাল খায় আৰু এই সমগ্ৰ পৰিস্থিতি নিয়ন্ত্ৰণৰ স্বাৰ্থত গুলীবৰ্ষণ কৰোঁতে আচলতে কেইবাজনো নগা লোক তাত মৃত্যুমুখত পৰিবলগীয়া হৈছে আৰু সমান্তৰালকৈ নগা লোকেও কিছু নিৰাপত্তাৰক্ষীৰ সৈতে হতাহতি হৈছিল আৰু য'ত এজন নিৰাপত্তাৰক্ষী ইতিমধ্যে মৃত্যু হোৱাটো স্পষ্ট হৈছে আৰু প্ৰায় 7জন নিৰাপত্তাৰক্ষী ইতিমধ্যে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে তেওঁলোকক ইঞ্জানস্থিত সেনাৰ চিকিৎসালয়ত তেওঁলোকক লৈ যোৱা হৈছে আৰু সৰ্বমুঠ 13জন নগা ব্যক্তিৰ মৃত্যু ঘটিছে আৰু এটা পৰিয়ালৰে প্ৰায় 10জনকৈ ব্যক্তিৰ মৃত্যু হৈছে বুলি আমি এক খবৰ লাভ কৰিছোঁ সেই খবৰৰ এতিয়াও স্পষ্ট হ'বলৈ বাকী আছে কিন্তু এটা কথা স্পষ্ট যে 13জনকৈ লোক ইতিমধ্যে মৃত্যু ঘটিছে সাম্প্ৰতিক পৰিস্থিতি নিয়ন্ত্ৰণতে আছে নগা আৰক্ষী মোতায়ন কৰা হৈছে আৰু সম্পূৰ্ণৰূপে যি ইণ্টাৰনেট সেৱা আছে উক্ত অঞ্চলত ইণ্টাৰনেট সেৱা বন্ধ কৰি দিয়া হৈছে ৰশ্মিতা আৰু মনজিলা তিৰু আৰু উটিং বস্তিত কেনেধৰণৰ পৰিস্থিতি এই মুহূৰ্তত হয় সেই কথাই আমি জনাইছো যে তিৰু উটিং আৰু লাপা এনেধৰণৰ যিসমূহ দাঁতি কাষৰীয়া অঞ্চল আছে তাকুম পথাৰ এই অঞ্চলসমূহত এই বস্তিসমূহত আচলতে এক প্ৰকাৰে কাৰ্ফিউৰ দৰে পৰিস্থিতি হৈ আছে য'ত যিকোনো বাহিৰৰ লোকৰ প্ৰৱেশ আৰু ভিতৰৰ লোকৰ প্ৰস্থান একেবাৰে নিষিদ্ধ কৰি ৰাখিছে প্ৰশাসন আৰু আৰক্ষীয়ে আৰু বৃহৎ সংখ্যক নগা আৰক্ষী তাত মোতায়ন কৰা হৈছে যাতে পৰিস্থিতি নিয়ন্ত্ৰণাধীন হৈ থাকে আৰু যাতে পৰিস্থিতি বেয়ালৈ ঢাল নাখায় সেইবাবে আচলতে ইণ্টাৰনেট সেৱাও সেই অঞ্চলসমূহত প্ৰায় বন্ধ কৰি দিয়া হৈছে ৰশ্মিতা ধন্যবাদ হানসিং আৰু ইতিমধ্যে হানসিঙে জনাইছে যে বৰ্তমানো যথেষ্ট উত্তপ্ত হৈ পৰিছে পৰিস্থিতি আৰু তিৰু আৰু উটিং সেই অঞ্চলত বাহিৰৰ লোকৰ প্ৰৱেশ নিষিদ্ধ কৰি দিয়া হৈছে আৰু যিসকল ভিতৰৰ লোক আছিল তেওঁলোকো বাহিৰলৈ যোৱাত বাধা প্ৰদান কৰা হৈছে সমগ্ৰ অঞ্চল বৰ্তমান কাৰ্ফিউৰ দৰে অৱস্থা আৰু সমগ্ৰ অঞ্চলতে নিৰাপত্তাৰক্ষী অধিকভাৱে গঢ়ি তোলা হৈছে আৰু সমগ্ৰ ঘটনা দুৰ্ভাগ্যজনক আখ্যা দিয়া হৈছে পৰৱৰ্তী খবৰ আগবাঢ়িছোঁ বিজেপিয়ে অকল খেলিব পৌৰসভা নিৰ্বাচন পৌৰসভা নিৰ্বাচনত অকপৰে মিত্ৰতা নাথাকে বিজেপিৰ তেজপুৰত এই মন্তব্য বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ মহিলা মৰ্চাৰ প্ৰথমখন কাৰ্যনিৰ্বাহকৰ অংশলৈ পৌৰসভা নিৰ্বাচন অকলে খেলাৰে ইংগিত দিলে ভৱেশ কলিতাই লোকেল চেল গভৰ্ণমেণ্ট কয় স্থানীয় যিবিলাক নিকায় নিগয় নিৰ্বাচন হ'ব বা পঞ্চায়ত নিৰ্বাচন হ'ব এই পৌৰ নিগমৰ নিৰ্বাচনত আমি ৰাজ্যিক স্তৰত আমাৰ কোনো গঠবন্ধন বা এলায়েন্স নাথাকে লোকেল স্তৰত জিলা পৰ্যায়ত বা কোনোবা পৌৰসভাৰ ক্ষেত্ৰত যদি কোনোবাই আমাৰ বন্ধু দলৰ সৈতে বুজাবুজি কৰি এখন খেলে তাত আমাৰ কোনো ক'বলগীয়া নাই কিন্তু আমি ৰাজ্যিক স্তৰত ষ্টেট লেভেলত কোনো ধৰণৰ এলায়েন্স এই পৌৰসভা নিৰ্বাচন নাথাকে ইতিমধ্যে আমি কথাটো ক্লিয়াৰ কৰি দিছোঁ
Dibrugarh punor nahar putuki pinjirabatho potinikha jamira gozai gaot pinjirabatho hol eta nahar putuki Dibrugarh bonasoli kajalor bon kormi eta dole khondhia pati thua pinjirat pinjirabatho hoy nahar putuki tu dirghodine nahar putuki tu ukto ansolot kisu dinor pra upodrop solai ghorosia goru sagoli nidhon kori khontrak solai hisil nahar putuki tu pinjirabatho huat gaobaki eta sostir niswak pelaise aru bon bibhagok dhonnobad janaise Goroimariৰ জোৰ হিমলু জঘন্য কাণ্ড সবছৰা কন্যা শিশুক ধৰখন 45 বছৰীয়া লম্পটৰ বিস্কুটৰ প্ৰলোভনৰে মাটি নি কুকৰ্ম লম্পটৰ কলমানি শিশুটিয়ে সমনীয়া হৈতে খেলি থকা সময়ত খোৱা বস্তু দিয়াৰ প্ৰলোভন দি কুকৰ্ম সংঘটিত কৰা অৱস্থাতে হাতেলুটে ধৰা পেলাই স্থানীয় ৰাইজে ৰাইজৰ হাতৰ পৰা লম্পটো পলাবলৈ সক্ষম হৈছে যদিও আৰক্ষী আটক কৰিছে অভিযুক্ত জামাল হকক আমার একজন ব্যক্তি আহে সালি মানে রেপ করে ঘরত মানে কোনো ঘর না থাকা অবস্থা ভাজা দিন বলি কই বলকি বা বেহেতি দিন বলি কই লই যায় তাতে বেয়া কাম করে আর তার পিছত আমি সালি জনের কাছে প্রাথমিক মানে মেডিকেল করো গোরেমারি সিএইচসি আসামে জন মানে তারপর আর পলায়ন করে আর দাসপাড়া আমি তো মানে শ্বশুর ঘর মানে করাক দরি থানালৈ লৈ আহোঁ আৰু থানা হেফাজতত ৰখা হয় আৰু ডিজিটেল ব্যৱস্থা লোৱাৰ বাবে চৰাইদেউ থানাত এখন মানে এজাহাৰ আমি পঠাই দিওঁ মুখ্যমন্ত্রীর নির্দেশের পিছতে শিবসাগরতো হেলমেট পরিধান নকৰা মটরসাইকেল আরোহীসকলের বিরুদ্ধে কঠোর হয়ে পড়েছে যান বাহন আরক্ষী আর পরিবহন বিভাগ ডিসেম্বরের হেলমেট পরিধান নকৰা বাইক চালক তথা আরোহীসকলের বিরুদ্ধে শিবসাগরের ভিন্ন প্রান্তত অভিযান চলাইছে এনফোর্সমেন্ট আর যান বাহন আরক্ষী যুটীয়াভাবে অভিযান চলায় হেলমেটবিহীন বাইক আরোহীসকলের যা 72 ঘণ্টা 2 লাখ টাকারও অধিক জরিমানা সংগ্রহ করেছে জব্দ করেছে বহু সংখ্যক মটরসাইকেল প্রথম দিনটেই শহরখনত হেলমেট পরিধান নকৰা সকলের 1,80,000 টাকা জরিমানা সংগ্রহ করবলে সক্ষম আছে পরিবহন বিভাগ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার নির্দেশের পিছতে শিবসাগরতো যান বাহন আরক্ষী তৎপর হয়েছে হেলমেট পরিধান নকৰা বাইক আরোহী সকলের বিরুদ্ধে আর শিবসাগরের শহরের বিভিন্ন প্রান্তত বর্তমান আরক্ষী তথা এনফোর্সমেন্ট বিভাগে ইয়াত অভিযান চলাইছে এয়া মই পরিবেশ দেখাইছো শিবসাগর শহরের বর্তমান এই স্থান হয়েছে কে পি চারিআলি আর ইয়াতো বাইক হেলমেট পরিধান নকৰা বাইক আরোহী সকলের জরিমানা বিহিছে বৃহৎ অঙ্কর জরিমানা ইতিমধ্যে সংগ্রহ করেছে আর বহু সংখ্যক বাইক এই যা 2-3 দিনত জব্দ করেছে শিবসাগর আরক্ষী তথা এনফোর্সমেন্ট বিভাগে বর্তমান এই পরিবেশ শিবসাগরের এয়া মই বর্তমান জানিব বিচারিম ইয়ার এগারী বিষয়া আছে কি ধরনের এই হেলমেট পরিধান নকৰা সকলের বিরুদ্ধে বিহিত ব্যবস্থা কি ধরনের 1 ডিসেম্বর যেহেতু একটা নিরসনা আছে দুজনে হেলমেট পিঁধিব লাগে সেইটো কারণে আমি আগতে অ্যাওয়ারনেস করেছো করার পিছত কালির আমি পুলিশ আর এনফোর্সমেন্ট জয়েন্টলি চেকিং করে বিহিত ব্যবস্থা লৈছো কিমান বাইক এতিয়ালৈকে জব্দ করেছে আর দুইটা বিভাগ লগলাগে কিমান জরিমানা সংগ্রহ করেছে যা কালি 1,80,000 টাকা আমি জরিমানা করলো কালি নাই নাই কো 10খনমান বাইক আমি জব্দ করলো এতিয়ালৈকে আমি গম পাওয়া নাই এতিয়া চালেহে গম পাম লাইসেন্স বা তেনেধৰণৰ লাইসেন্সো চাইছো উইদাউট লাইসেন্স আর হেলমেট কিমানখন বাইক জব্দ করেছে কালি যা কালি 10খনমান করা হল আজি কেইখন করা হল এতিয়ালৈকে হিসাব করলে গম পাম কালি 1,80,000 হল এতিয়ালৈকে গম পাওয়া নাই এতিয়া কিমান হৈছে পিছত গম পাম এইদরে শিবসাগর আরক্ষী তৎপর হয়ে পড়ছে হেলমেট পরিধান নকৰা আর লাইসেন্স বা তেনে ধরনের অনুজ্ঞাপত্র নথকা সকলের বিরুদ্ধে আর জরিমানা সংগ্রহ করার সুন্দর বুঝাই দিয়া হয়েছে যে হেলমেট কিয় পরিধান করব লাগে আর নথিপত্র সমূহ কিয় মজুত রাখব লাগে আর যদিহে হেলমেট পরিধান নকৰে আর এনেদরেই অভিযান সদায় চলাব বলে শিবসাগর আরক্ষী আর এনফোর্সমেন্ট বিভাগে আমাক জানিবলৈ দিছে আর ইতিমধ্যে আমি জানাইছো যে কেনেদরে আসলে এনেদরে নির্দেশনা দিয়ার পিছতেই তৎপর হয়ে পড়ছে শিবসাগর আরক্ষী অব্যাহত আছে নিষিদ্ধ ড্রাগসের বিরুদ্ধে আরক্ষীর অভিযান নিশা গড়চুক আরক্ষীয়ে গোপন খবরের ভিত্তিত লাল মাটিত অভিযান চলাই জব্দ করেছে বহু পরিমাণের নিষিদ্ধ ড্রাগস গ্রেপ্তার করা হয়েছে আগরতলার সুমন দাস নামের ড্রাগস ব্যাপারীটক দীর্ঘদিন ধরে মহানগরীর লালমাটি বেহারবাড়িত বাহর পাতি চলাই আসছিল নিষিদ্ধ ড্রাগসের বেহা জব্দ হওয়া ড্রাগসখিনির আনুমানিক মূল্য হব 2 লক্ষাধিক টাকা
মানে ড্ৰাগছৰ এটা চাবোন কেপ এটা পাইছোঁ আৰু, এতিয়া ল'ৰা এটাও ধৰা হৈছে, তাৰ হেফাজতেও পাইছোঁ। আমাৰ ইয়াতে ডেলিভাৰী দিয়াৰ কথা আছিল, তো ডেলিভাৰীটো সি আমাৰ কিবা দেখা পালে নেকি, তাৰপিছত তেওঁলোকে বেক হৈ গ'ল বাইক লৈ, বাইক লৈ আমি ধৰা পৰিছে তাক লালমাটিত। ৰ'ব, এতিয়া ভালকৈ চোৱা নাই, মানে চাবোন একে 15 গ্ৰামৰ হেৰি আছে ৱেইটটো, আমি চালোঁ, আমি গৈ গৈ ধৰিলোঁ হেৰিতে লালমাটিত 15 গ্ৰাম। খবৰ যাম, লাইভৰ সময় হৈছে টিভি ৰতিৰ। ৰাজ্যৰ জলসিঞ্চন বিভাগে খেতিপথাৰত পানী যোগানৰ বাবে নিৰ্মাণ কৰা একাংশ জলসিঞ্চন আঁচনি এতিয়া অস্তিত্বহীন হৈ পৰিছে। কোটি কোটি টকাৰে নিৰ্মাণ কৰা জলসিঞ্চন আঁচনিৰ পৰা কৃষকসকলে এটুপি পানী যোগান লাভ কৰা নাই। শোণিতপুৰ জিলাৰ বৰচলা বিধানসভা সমষ্টিৰ পীৰাকাটা কছাৰী গাঁও থকা জলসিঞ্চন আঁচনিখন বিগত এবছৰে বিকল হৈ থকাত কৃষকসকলে সমস্যাত পৰিছে। বিশেষকৈ বড়ো ধানৰ খেতি কৰা বহু কৃষকে এতিয়া পানীৰ অভাৱত কঠীয়া দিব পৰা নাই। ডিচেম্বৰ মাহত বড়ো ধানৰ কঠীয়া পাৰিব লাগে যদিও পানীৰ অভাৱত এইবাৰ কঠীয়াও দিব পৰা নাই। এই ক্ষেত্ৰত শীঘ্ৰে বিভাগীয় মন্ত্ৰী অশোক সিংহালৰ হস্তক্ষেপ দাবী কৰিছে কৃষক ৰাইজে। বৰচলা সমষ্টিৰ পীৰাকাটা কছাৰী গাঁৱত থকা যি জলসিঞ্চন আঁচনি, এই আঁচনিখন বিগত এবছৰ ধৰি বিকল হৈ থকাৰ ফলত এই অঞ্চলৰ কৃষক ৰাইজে ব্যাপক সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে। মই কথা পাতিব চেষ্টা কৰিম এই অঞ্চলৰ কৃষক ৰাইজ আছে কৃষক ৰাইজৰ সৈতে। কি ক'ব, আঁচনিখন বিকল হৈ আছে, বিগত এবছৰে এই আঁচনিখন বিকল হৈ আছে, আৰু সেয়েহে আমাৰ পানী যোগানৰ অসুবিধাৰ কাৰণে ইয়াত যথেষ্ট প্ৰব্লেম সন্মুখীন হৈছে আমাৰ খেতিয়কসকলে। বিশেষকৈ বুৰ খেতিৰ সময়ত যদি এতিয়া পানীৰ ব্যৱস্থা কৰা নহয়, তেতিয়াহ'লে এইবাৰ এই সম্পূৰ্ণৰূপে বুৰ খেতি ইয়াত ধ্বংস হ'ব বা কৰিব নোৱাৰা পৰিস্থিতি এটা হ'ব। আৰু সেয়েহে মই বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ জনাওঁ যে অনতি পলমে এই আঁচনিখন আকৌ পুনৰ জীৱিত কৰি আৰু পানী যোগানৰ ব্যৱস্থা কৰিবলৈ। ডিপাৰ্টমেণ্টৰ মানুহ আহিছে নাই খবৰ ল'বলৈ? নাই, ডিপাৰ্টমেণ্টক বাৰবাৰ জনোৱাৰ পিছত তেওঁলোকে এবাৰ বনাই আকৌ বেয়া কৰে, আৰু তাৰপিছত যোৱা এবছৰে ইয়াত পানী যোগান ধৰিবই পৰা নাই এওঁলোকে। এইবাৰ কৰিব নোৱাৰিব নেকি আপোনালোকে? কেনেকৈ পাৰিম, পানী নাই, পানী নাই, কঠীয়া সিঁচিব নোৱাৰিম। গতিকে আঁচনিখনে একবছৰ ধৰি পৰি আছে। যিজনৰ তত্বাৱধায়ক ইয়াত, তেখেতক মাতিলোঁ মই, তেখেতক দেখুৱাইছোঁ, কয় মিটাৰ বেয়া আছে, মিটাৰক চেক কৰাই মই 2700 টকা দিছোঁ ৰাইজৰ কালেকশ্যন কৰি তেখেতক, যে আপুনি উন্নতি পালে মোক কৰি দিয়ক কামটো। এতিয়ালৈকে তেওঁ কৈ আছে যে মই ডিপাৰ্টমেণ্টক কৈছোঁ, মই কি জানো, মোক ক'লে আপুনি অশোক সিংগালৰ লগত কেইবাটাও মানুহ লৈ যাওক। মই কৈছোঁ ডিপাৰ্টমেণ্টৰ মানুহ আপোনালোকে, আপোনালোকে কামটো কৰি দিব লাগিব, নালে এইবাৰ আমি দেখি খেতি কৰিব নোৱাৰিম, নোৱাৰিম। আমাৰ মানে প্ৰায় 27-28 বিঘা খেতি একদম আৰামছে কৰোঁ আমি, এইবাৰ নোৱাৰিব, কেনেকৈ পাৰিম, নাই বস্তু যোগাৰে নাই, পানী নাই, পানী নাই, কঠীয়া সিঁচিবলৈও অভাৱ হৈ গৈছে আমাৰ। নিশ্চয়কৈ এনেদৰে আচলতে এইসকল কৃষক ৰাইজে এতিয়া সু বুজাই দিছে বিভাগীয় কৰ্তৃপক্ষক, কিয়নো এবছৰ ধৰি বিকল হৈ থকা যি জলসিঞ্চন আঁচনি, এই আঁচনিখন আচলতে মেৰামতি কৰি দিয়াৰ ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষই বৰ্তমানলৈকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাত এতিয়া এই অঞ্চলৰ যিসকল বড়ো ধান খেতি কৰা এইসকল কৃষক এতিয়া আশাহত হৈ পৰিছে, কিয়নো এতিয়াও তেওঁলোকে বড়ো ধানৰ কঠীয়া সিঁচিব পৰা নাই। সেয়েহে বিভাগীয় মন্ত্ৰী শীঘ্ৰে আচলতে এই বিষয়টোত হস্তক্ষেপ কৰিবলৈ দাবী জনাইছে এই অঞ্চলৰ কৃষক ৰাইজে। দৰং জিলা আৰক্ষীয়ে হেলমেটবিহীন চালক বিৰোধীক বিহিলে জৰিমনা। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশৰ পিছতেই অধিক কঠোৰ হৈছে ৰাজ্যৰ আৰক্ষী। আৰু ৰাজ্যত 1 ডিচেম্বৰৰ পৰা হেলমেটবিহীন বাইক আৰোহী আৰু চালকক নাকি লগাবলৈ হেলমেটবিহীন চালক আৰোহীৰ পৰা 1000 টকাকৈ জৰিমনা বিহা হৈছে। লগতে হেলমেট পিন্ধি নহা লোকসকলক হেলমেট কিনি পিন্ধাই দিলে আৰক্ষীয়ে। 11টাকৈ নতুন হেলমেট বিক্ৰী কৰিলে থানাৰ চৌহদত। দৰং জিলা যান বাহন শাখাৰ পৰিদৰ্শক গকুল ডেকাই সমূহ ৰাইজক যান বাহন আইন মানি চলিবলৈ আহ্বান জনায়। পেচাৰৰ কাৰণে পিন্ধা নাই, আজি এতিয়া পেচাৰ হৈ আছে, পেচাৰৰ কাৰণে মই হেলমেটটো পিন্ধাটো অলপ কম পিন্ধো। হেলমেটা যদি ফাইন কৰিলে দিব লাগিব আৰু, কি কৰিম আৰু, উপায় নাই আৰু। একচুৱেলিতে এইটো ভুলটো আমাৰ, কাৰণ হিমন্ত বিশ্ব শৰ্মা বাৰে বাৰে কৈ আছে যে মানুহ এজনো মৰিব নিদিওঁ, তেওঁতো ভালে আইন বনাইছে। দুজন এক্সিডেণ্ট হ'লেতো দুজনেৰে অসুবিধা হয় না, হেলমেট কিনিম, এটা হেলমেট কিনিলোঁ আৰু, উপায় নাই এতিয়া। তেওঁলোকৰ যিসকলে হেলমেট লৈ লগত লৈ অহা নাই বা পাহৰি আহিছে বা ঘৰত নাই হেলমেট, সেনেকুৱা লোকসকলক আমি ইয়াতে আমি হেলমেট কিনাই তেওঁলোক পিন্ধাই পঠাই দিছোঁ। প্ৰতিজন ব্যক্তিৰ পৰা 1000 টকাকৈ ফাইন কটা হৈছে, এতিয়ালৈ আমি 30খনমান বাইক ফাইন কটা হৈছে, আৰু আজি আমি দিনযোৰা কাৰ্যসূচী আমি কৰিম, আৰু ভৱিষ্যতে আমি সদায় এইটো আমি অব্যাহত ৰাখিম।
ইয়াৰ লগত সময় আছে লাইভৰ পৰা এতিয়া বিদায় লোৱাৰ। নমস্কাৰ।